नमस्कार, मैं बर्तमान उपस्थित आसो হোজাই जिलार লংকাৰ কাকীত আৰু অসমৰ ভিতৰত হোজাই জিলাৰ কাকী হৈছে আটাইতকৈ অসমৰ ভিতৰত ডাঙৰ মৌজা। আৰু যদি পুৰণা যিখিনি মানুহ আছে অসমৰ যি মানুহ আছেলে পুৰণা যি সকলে জানে বা ভূগোলৰ জ্ঞান আছে আগতে হয়তো ভূগোলত পঢ়িছিলে অসমৰ ভিতৰত আটাইতকৈ খৰাংপীড়িত অঞ্চলে হৈছে হোজাই জিলাৰ লংকা। আৰু এই লংকা যি ৰাজচক্ৰ আছে ৰাজচক্ৰৰ অন্তৰ্গত কাকী মৌজা হৈছে আটাইতকৈ বিহত্তৰ মৌজা আৰু খৰাং মৌজা। খৰাংপীড়িত ইয়াতে ৰাইজ আছে, খৰাংপীড়িত কৃষক আছে। কিন্তু আজি শাওনৰ বতৰ, শাওন মাহৰ বতৰ আৰু শাওন মাহত আজি কৃষকৰ গান পথাৰত এক অনন্য প্ৰয়াস। তেওঁলোকে ইয়াত আচলতে পানী নাই, ইয়াত পানীৰ অসুবিধা, এই মৌজাত খৰাং, বহুদিন ধৰি বৰষুণ ইয়াত নাছিলে, মাজতে মাত্ৰ এজাক বৰষুণ, আৰু এজাক বৰষুণতে কৃষকৰ মুখত কিন্তু হাঁহি বিৰিঙি উঠিছে। আমাৰ লগত ইয়াতে আছে এজন কৃষক, আমি তেখেতৰ মুখৰ পৰা আমি জানিব বিচাৰিম কি ধৰণে আজি কৃষিকৰ্মত তেখেত ব্যস্ত হৈ আছে আৰু কেনেধৰণে তেওঁ কৃষিকৰ্ম কৰিবলৈ প্ৰয়াস কৰিছে আৰু কি ধৰণৰ তেওঁ প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে তেখেতৰ মুখৰ পৰা আমি জানিব বিচাৰিম। কি ক'ব, বহুদিনটো বৰষুণ নাছিল, এজাক বৰষুণ দিলে সেয়াই, আমি মানে গোটেই আহাৰ মাহটো বৰষুণ পৰিব পৰিব বুলি ওপৰলৈ চাই থাকোঁতে থাকোঁতে আপোনাৰ চকুৰ বিষ উঠি গৈছে। তাৰপিছত কঠীয়া কিছুমানো আগতীয়াকৈ পেলোৱাবিলাক জ্বলি গ'ল। পিছত যিখিনি কঠীয়া আছিলে শাওনৰ 12 তাৰিখ মানে বৰষুণ যাক আহিল তাকে সেই পানীকণ পাই অকণমান ফূৰ্তি লাগিছে আৰু ৰুই আছোঁ আৰু যিমানখিনি পাৰোঁ। নিশ্চয়কৈ, আচলতে এজাক বৰষুণ পৰাৰ পিছত তেওঁলোকৰ মুখত হাঁহি বিৰিঙিছে আৰু মই ইয়াত যেতিয়া আহিছিলোঁ ইয়াত অহাৰ আগত তেওঁলোকৰ মুখত কিন্তু মানে এটি এটি গীতৰ কলি আছিলে। শাওনৰ পথাৰত কৃষকৰ মুখত গীতৰ কলি, গানৰ কলি। আমি অকণমান তেখেতৰ মুখৰ পৰা যদি শুনিবলৈ চেষ্টা কৰোঁ, গাব নেকি অকণমান? অকণমান গাম বাৰু। ও মোৰ ধৰিত্ৰী আই চৰণতে দিবা ঠাই, খেতিয়কৰ নিস্তাৰ নাই, মাটিৰ বিনে অসহায়, দয়া কৰা দয়া শিলা আই, দয়া কৰা দয়া শিলা আই। সঁচাকৈ আচলতে কৃষকৰ বিনে কাৰো নিস্তাৰ নাই, কিন্তু এই কৃষকৰ কথা কেতিয়াবা চৰকাৰখনে আচলতে সম্পূৰ্ণভাৱে তেওঁলোকৰ যি অভাৱ অভিযোগ চৰকাৰখনে কেতিয়াবা ভাবিছেনে? সন্মানীয় যি কৃষকৰ বাবে কিষাণ নিধি আঁচনি আছিলে, সঁচাকৈ এই কৃষকসকলে পাইছেনে? আমি তেওঁলোকৰ মুখৰ পৰা অকণমান জানিবলৈ চেষ্টা কৰিম। দাদা কি ক'ব, আপুনি কৃষকৰ যি মাজতে কিষাণ নিধি আঁচনি যি পইচা আছিলে আপুনি পাইছিলেনে? নাই নাই, আমাৰ আচল কৃষকসকল আমি পোৱা নাই, একো পোৱা নাই, ফৰ্মেই নাপাওঁ আমি। কিন্তু আজি যিখিনি প্ৰত্যাহ্বান হ'ব লগা হৈছে আপুনি কি ক'ব? কি ক'ব, চৰকাৰখনে অকণমান সহায় কৰা হ'লে ভাল আছিলে, কিন্তু আপুনি তেনেকুৱা ধৰণৰ সহায় পোৱা নাই? নাই নাই নাই, তথাপিতো আপুনি আহিছে। এতিয়াও আমাৰ বহুতখিনি মাটি শুকান মাটি আছে, পানী নাই এতিয়াও। হয়, গতিকে চৰকাৰে যদি তেনেকুৱা এটা সুবিধা এটা কৰি দিলেহেঁতেন সেইখন মাটি ৰুব পাৰিলোঁহেঁতেন, এতিয়া আধা মাটি ৰুব নোৱাৰোঁ আমি। এনেই কৃষি বিভাগৰ লোকে আহি পেলাই ইয়াত দিহা পৰামৰ্শ দিয়ে নাই? নাই নাই, একো নাই দিয়া নাই। নাই নাই, আৰু এটা গীত অকণমান গুণগুণাব নেকি যদি পাৰে? গাম বাৰু, গাওক অকণমান যি আছে। শাসন কৰাৰ চলেৰে শোষণ কৰিছানো কিয় তহঁতে, শোষণ কৰিছানো কিয়, মোৰাই দুখনি কলা হাতত সোণৰ খাৰু পিন্ধাম বুলি কৈ, লুৰ শিকলি পিন্ধালিনো কিয়, লুৰ শিকলি পিন্ধালিনো কিয়। আচলতে গানৰ মাজেৰে তেওঁলোকে ক'বলৈ খুজিছে যি ক্ষোভ আছে, যি ব্যথা আছে, আচলতে সেই কৃষকসমূহে ক'বলৈ বিচাৰিছে, কৃষকসকলে ক'বলৈ বিচাৰিছে। কিন্তু এই কৃষকসকলৰ যিখিনি অভাৱ অভিযোগ আছে, কিন্তু আচল সঁচা অৰ্থত ক'বলৈ হ'লে যিসকল ইয়াৰ জনপ্ৰতিনিধি আছে তেওঁলোকে কিন্তু বুজি নাপায়। শ শ হেক্টৰ বিঘা মাটি ইয়াত পৰি আছে, আচলতে খৰাংপীড়িত অঞ্চল বুলিয়ে মানুহে ইয়াত উপলুঙা কৰে। কোনো ধৰণৰ কৃষি বিভাগৰ বিষয়া আজিলৈকে ইয়াত আহি উপস্থিত হোৱা নাই, এই কৃষকসকলক কিন্তু কোনো ধৰণৰ দিহা পৰামৰ্শ দিয়া পৰিলক্ষিত হোৱা নাই। ইমানেই নহয়, অসমৰ বিভিন্ন জেগাত চাগে এনেকুৱা ধৰণৰ ঘটনা বা এনেকুৱা ধৰণৰ অভাৱ অভিযোগৰ মাজেৰে কৃষকসকলে কিন্তু জীৱন অতিবাহিত কৰিব লগাত পৰিছে। সকলোৱে চাওক, কৃষকৰ মুখৰ কথা এবাৰ ভাবক, এই কৃষকৰ কপালৰ ঘাম মাটিত পৰাৰ পিছত
जी सोनगुटी आसलते उत्पादन करे और जार बाबे एखन देश बा एखन राज्यर जी अर्थनीति अवस्था सुचल कर उठाय किन्तु हे सकल कृषकर कथा किन्तु भबातो उचित मोर केमेरा सहयोगी प्राणर सहयोगत मैं मनज्योति मुतोय खाटां खबर।